ओम सर्व मंगल मंगले शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। हाय फ्रेंड्स, शारदीय दुर्गा पूजार उपलक्षे मैं बर्षिता आपनालोक सकलोके पूजा आंतरिक शुभकामना जानाइछो, जाते पूजार केदिन आपनालोक सकलोरे दिनबुर सुख शांति और आनंदरे पार करिब पारे तारे कामना करू। आरो हेहे मैं आज आपनालोकर बाबे एटा खूब सुंदर रेसिपी लै आइछो, आपनालोक सकलोरे भाल लागिब। स्पेसियलि सप्तमी दिनाखन मैं ये रेसिपी तो बनाओ, माने ये भोग मैं बनाए मा दुर्गार ऊर आग बढ़ाओ, और सहे भाविल आज रेसिपी तो मैं अपना मजदूर शेयर करूँ और अपना खूब भल लगे। जो अपर मोर भिडिओ सचाक भल लगे तेहले जिस नतुन भिवार्स मोर चेनेल सबसक्राइब कर बेल आइकन टिपि अल कर दी, तेतिया जिबुर भिडिओ मोर आहिबलगा हय तार नोटिफिकेशन समूह आपनलके समयमते पाइ थाकिब। गतिके आहक तेनाहले पलम नकरो सप्तमी सेइ स्पेसियल भोग मोर किदरे बनाइछो आपनलक ताके दिखन। भोगखिनि कारणे मोर कि करिछो, प्रथमते मुगु दालि लैछो आरु समपरिमाणर लैछो। एतु बातित मोर जिमानखिनि मुगु लैछो हिमानखिनि मोर जहा चाउल लैछो, एके बातिते समपरिमाणर हले भाल हय। এতিয়া মই পেনখন পাতি ৰাখিছোঁ আৰু এই মগু দালিখিনি মই প্ৰথমতে এনেদৰে ফ্ৰাই কৰি ল'ম। এইখিনি মই অকণমান সময় ভাজি ল'ম আৰু ইয়াৰ কালাৰটো চেঞ্জ হ'বলৈ দিব নালাগে আৰু জ্বলাই দিব নালাগে, অকণমান সময় ভাজি ল'ব লাগে অকণমান খৰখৰীয়া হোৱাকৈ। এইখিনি মোৰ ভজা হৈ গ'ল, মই ইয়াক জ্বলাইও দিয়া নাই, অকণমান শুকানকৈ ভাজি লৈছোঁ। আৰু এইখিনি মই এতিয়া চাহ চালালে কাঢ়ি দিছোঁ, এইখিনি ধুই ল'ম মই ভালদৰে। এতিয়া এই ভাজি লোৱা দালিখিনিতে মই এই চাউলখিনিও মিক্স কৰি দিছোঁ আৰু মিক্স কৰি মই ইয়াতে পানী দিছোঁ। এইখিনি এতিয়া মই ভালদৰে ধুই ল'ম আৰু মই ইয়াক ফুলকবি এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু এটা চিটি মাৰিছোঁ, মাত্ৰ এটা চিটি মাৰি লগে লগে খুলি দিছোঁ, নহ'লে ফুলকবিখিনি ভাগি যাব। আৰু আলু এনেদৰে ডাঙৰ ডাঙৰ টুকুৰা কৰি লৈছোঁ। এতিয়া মই প্ৰথমতে ফুলকবিখিনি ফ্ৰাই কৰি ল'ম। মই কেৰাহীখনত তেল দিয়াই ৰাখিছোঁ আৰু ফুলকবিখিনি মই অকণমান ভালদৰে ফ্ৰাই কৰি ল'ম। ফুলকবিখিনি এয়া দেখিছে মোৰ ফ্ৰাই কৰা হৈ গ'ল আৰু মই অকণমান কালাৰটো চেঞ্জ কৰি ফ্ৰাই কৰিছোঁ, তেতিয়া খুব ভাল হয়, ইয়াৰ টেষ্টটোও খুব ধুনীয়া হয়। আৰু এইখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই আলুখিনিও ঠিক তেনেদৰে ফ্ৰাই কৰি ল'ম, কিন্তু আলুখিনি সিজাব নালাগে, অকণমান জ্বলিলেই হ'ল, কালাৰটো চেঞ্জ হ'লেই হয়। এতিয়া ইয়াত দেখিছে আলুখিনি দুই মিনিটমান ভজাৰ পিছত আলু অকণমানো সিজা নাই, কিন্তু কালাৰটো চব বহুত সুন্দৰ হৈছে আৰু এই কালাৰটোৰ কাৰণে মই এইখিনি ফ্ৰাই কৰি দিছিলোঁ। এতিয়া মই গেছটো অকণমান কমাই লৈছোঁ আৰু ইয়াতে মই শুকান জলকীয়া তিনি চাৰিটামান দি দিছোঁ আৰু ডাঙৰ চামুচখনেৰে হাফ চামুচ গোটা জিৰা দিছোঁ। ধ্যান ৰাখিব গেছটো অকণমান কমাই ৰাখিব, নহ'লে এইবোৰ জ্বলি যাব। আৰু মিহিকৈ কুটি লৈছিলোঁ আদা দি দিছোঁ। তাৰপিছত মই বিলাহী এটা ডাঙৰ চাইজৰ বিলাহী এটা এনেদৰে কুটি লৈছোঁ, সেইটো দি দিছোঁ ইয়াতে। বিলাহীখিনি সোনকালে গলিবৰ কাৰণে মই অকণমান নিমখ দি লৈছোঁ যাতে খুব সোনকালে এইখিনি গলি যায়। বিলাহীখিনি ইয়াত দেখিছে বিলাহীখিনি গলি গ'ল সম্পূৰ্ণ আৰু মই ইয়াতে হাফ চামুচ জলকীয়া গুড়া দি দিছোঁ। বিলাহী দিয়াৰ পিছতেই যেতিয়া জলকীয়া গুড়া দিয়া হয় তেতিয়া কালাৰটো কিন্তু খুব ধুনীয়া হয়। এতিয়া মই ইয়াতে চাউল আৰু দালিখিনি দি দিছোঁ, যিখিনি মই ভালদৰে ধুই লৈছোঁ ভজাৰ পিছত দালিখিনি মই ভালদৰে ধুই লৈছোঁ।
এখানে গ্যাসটো বহাই দিছো, বহাই দি এখানে ভালদরে মিক্স করে দিছো। এতিয়ালৈকে আমি ইয়াত হালধি আর নিমখ দিয়াই নাই, গতিকে এইখানে প্রথমে ভালদরে মিক্স করে লো। এটা একটা জোখ নিমখ দিছো, নিমখ আগতে মই অল্প দিছিলোঁ, তারপর দিছো হালধি একটা জোখ, পুনের আটাইখিনি ভালদরে মিক্স করে দিছো। এতিয়া মই ইয়াত সৰু চামুচখনে ভৰ্তি এচামুচ জিৰা গুড়া দিছোঁ, আৰু দিছোঁ অকণমান গৰম মছলা। ইয়াত মই কেঁচা জলকীয়াও চাৰিটা দি দিছোঁ, আৰু যদি আপোনালোকে জ্বলা খাবলৈ বেয়া পায় তেনেহ'লে নিদিব, কিন্তু এই ভোগটোত আচলতে কেঁচা জলকীয়া দিয়েই, সেইবাবে মই দিছোঁ। এতিয়া ইয়াত মই গাজৰ অকণমান ডাঙৰকৈ এনেদৰে কাটি লৈছিলোঁ, সেই গাজৰখিনি ইয়াতে দি দিছোঁ। আর যিখিনি আলু ফ্রাই করেছিল সেই আলুখিনি এটা ইয়াতে পুনৰ আটাইখিনি ভালদরে মিক্স করে লো। এতিয়া এইখিনি মোৰ মিক্স করা হয়ে গেল, মই ভালদরে এক মিনিটমান সময় এনেদরে শুকানকৈ ফ্রাই করে গেছো, ইয়া দেখিছে আপোনালোকে। আৰু ইয়াৰ মেইন কথা হৈছে কি জানেনে, ইয়াত গৰম পানী এড কৰিব লাগে। আমি যেতিয়া ঘৰতো কেতিয়াবা খিচিৰি বনাওঁ বা ভোগৰ বুলিয়ে কথা নাই, গৰম পানী ব্যৱহাৰ কৰিলে কি হয়, ইয়াৰ টেষ্টটো খুব সুন্দৰ হয়। এইখিনি সিজিবলৈ যথেষ্ট সময় লাগিব, সেয়েহে মই পানী আৰু অলপ একেবাৰে এড কৰি দিছোঁ। আৰু এতিয়া এইখিনি মই ভালদৰে সিজিবলৈ দিম। এতিয়া এই ভোগখিনি মই মাজে মাজে লৰাই লৰাই দিছোঁ, আৰু এইখিনি দেখিছেই এয়া সিজিলেই, আলু সিজিছে নাই এবাৰ চেক কৰোঁ ৰ'ব। এয়া আলু সিজিলে, গতিকে ঠাণ্ডা হ'লে এইখিনি অকণমান ডাঠ হৈ যাব, সেয়েহে মই এতিয়া ইয়াতে যিখিনি ফুলকবি ফ্রাই করে রাখিছিলোঁ সেইখিনি মই লাস্টত দিছোঁ, কারণ ফুলকবিবোৰ কি হয় গলি গলে খাবলৈ খুব বেয়া হয়, সেয়েহে লাস্টত দিছোঁ। মই গেছটো অকণমান কমাই দিছোঁ, পুনৰ ভালদৰে এবাৰ এইখিনি মিক্স কৰি দিছোঁ। এতিয়া ভোগৰ মেইন কথা দুটা হৈছে, মেইন দুটা টিপছ হৈছে কি জানেনে, প্ৰথম কথা হৈছে আমি ইয়াত গৰম পানী সদায় ব্যৱহাৰ কৰিব লাগে, তেতিয়া আমি যিটো পেণ্ডেলৰ যিটো ভোগৰ আমি খাওঁ যিটো টেষ্ট পাওঁ সেইটো কিন্তু আপোনালোকে তেতিয়াহে পাব। আৰু দুই নম্বৰ কথাটো হৈছে দালিখিনি ফ্ৰাই কৰি লৈ অকণমান মই যেনেদৰে দেখুৱাইছোঁ তেনেদৰে ফ্ৰাই কৰি ল'ব লাগে, আৰু ফ্ৰাই কৰি লোৱাৰ পিছতহে সেইখিনি ধুব লাগে। খাই চাবচোন এনেদৰে আৰু কেনে পালে আপোনালোকে মোক তেতিয়া জনাব। ইয়াৰ টেষ্টটো কিন্তু অসম্ভৱ সুন্দৰ হয়, সেই পেণ্ডেল আৰু আজিৰ এই ভোগকণৰ মাজত কিন্তু অকণো পাৰ্থক্য নাই, একেই টেষ্ট। মই ইয়াত অকণমান এক চামুচ ভৰ্তিকৈ ঘিউ দি দিছোঁ, সম্পূৰ্ণ ভোগৰ আৰু যিটো পেণ্ডেলত আমি খাওঁ সেই একেই টেষ্ট আনিবৰ কাৰণে মই আজি আপোনালোকৰ মাজত এই ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ, যাতে আপোনালোকেও এনেদৰে খাব পাৰে। এবাৰ আটাইখিনি ভালদৰে মিক্স কৰি দিছোঁ আৰু মোৰ ইয়াত তৈয়াৰ হ'ল। মই এতিয়া গেছটো অফ কৰি দিছোঁ আৰু এইখিনি মই আপোনালোকক উলিয়াই দেখুৱাম। মই অলপ আপোনালোকক কাঢ়ি দেখুৱাইছোঁ কাৰণ মই এইখিনি এতিয়া ভোগখিনি আগবঢ়াব লাগিব। অকণমান মই সদায় এনেদৰে দুৰ্গা পূজাত বনাওঁ, আৰু বনাই মই এনেদৰে প্ৰথমতে মাৰ ওচৰত আগবঢ়াওঁ, তাৰপিছতহে খাওঁ। গতিকে দেখা পাইছে মই সকলোখিনি কাঢ়ি ল'লোঁ আৰু বহুত বনাইছোঁ, মই এয়া চাওক আৰু আছে, এইটোত ভৰ্তি হ'ল তথাপি আছে, কাৰণ আজি স্পেচিয়েলি মই এই দিনটোত এনেদৰে কিন্তু সৰহকৈ বনাওঁ, কাৰণ এইখিনি আগবঢ়াব লাগিব, সেইখিনি খাব লাগিব। গতিকে আপোনালোকে এনেদৰে বনাই খাই চাবচোন, মই আপোনালোকক চিঞৰি কৈছোঁ পেণ্ডেলৰ সোৱাদেই আজি এই ভোগকণে আনিব আপোনালোকক। গতিকে তেতিয়ালৈ সকলো সুস্থ থাকক, ভালে থাকক, সকলোৱে মিলি পূজা এনজয় কৰক। আজিলৈ আহোঁ তেন্তে, ধন্যবাদ।